চাকৰি দিয়ক নহলে গুলিয়াই মাৰক মুখ্যমন্ত্ৰীলৈ হোৱাটছআপ বাৰ্তা প্ৰেৰণৰ পিছতে ৰাজ্যত টেট উত্তীৰ্ণক আটক অসম টেটৰ এটা গুৰুত্বপূৰ্ণ খবৰলৈ আকৌ এবাৰ উপস্থিত হৈছোঁ আপোনালোকৰ মাজলৈ মই শ্বৰিফুল হুছেইনে হোৱাটছআপত মেছেজ কৰি আটক হ'বলগীয়া হ'ল ৰাজ্যৰ কেইগৰাকীমান টেট উত্তীৰ্ণ প্ৰাৰ্থী সামাজিক মাধ্যমত মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী শিক্ষা সঞ্চালকক প্ৰৰোচনামূলক উক্তিৰে ভাবুকি দি জিলাই জিলাই আটক হৈছে টেট উত্তীৰ্ণ প্ৰাৰ্থী হোৱাটছআপত হয় চাকৰি দিয়ক নহ'লে গুলিয়াই মাৰক শীৰ্ষক প্ৰৰোচনামূলক মন্তব্য দি একাংশ টেট উত্তীৰ্ণ প্ৰাৰ্থীক দেৰগাঁও কমাৰগাঁও যোগীঘোপা দুধনৈ মৈৰাবাৰী নলবাৰী মাজুলী আদিত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে উল্লেখ্য যে টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলে হোৱাটছআপত এইবুলি বাৰ্তা প্ৰেৰণ কৰিছিল ই হ'ব অসমৰ ইতিহাসৰ সৰ্ববৃহৎ আন্দোলন প্ৰায় 30,000 টেট উত্তীৰ্ণই প্ৰতিবাদ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আমি আমাৰ প্ৰাপ্য বিচাৰিছোঁ এনে এক আন্দোলন হ'ব যাক দেখি গুৱাহাটী স্তব্ধ হৈ পৰিব হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালত লিপিবদ্ধ হৈ ৰ'ব এই আন্দোলন আমাক চাকৰি দিয়ক নহ'লে গুলিয়াই মাৰক আমি টেটৰ বিৰোধিতা নাই কৰা আমাক আমাৰ প্ৰাপ্য দিয়ক তাৰপিছত টেট পাতক 2020ত দিয়া বিজ্ঞাপনৰ আধাৰত 2021 চনৰ টেট উত্তীৰ্ণ প্ৰাৰ্থীক চাকৰিৰ বাবে আবেদন কৰিবলৈ দি আমাৰ ওপৰত অন্যায় কৰিলে আমি LP UP টেট উত্তীৰ্ণ প্ৰাৰ্থীৰ বাবে এখন দ্বিতীয় পৰ্যায়ৰ বিজ্ঞাপন অনতিপলমে প্ৰকাশ কৰক নহ'লে আমাক গুলিয়াই দিয়ক আমাক মিছা আশা দিয়াৰ পৰিণাম অতি ভয়ংকৰ হ'ব মাননীয় শিক্ষামন্ত্ৰী মহোদয় বৰ্তমান প্ৰায় 30,000 LP UP প্ৰাৰ্থী থকাৰ পিছতো কিয় আপোনালোকে হয় 7,000 নিযুক্তি এটা দিব নোৱাৰে টেট নফুটাকৈ আমি সকলো ফালৰ পৰা আপোনালোকৰ লগত কথা পাতি সদুত্তৰ নাপালোঁ শেষত আমি হাইকোৰ্টৰ দ্বাৰস্থ আৰু আন্দোলনৰ পথ বাছি লৈছোঁ এই আন্দোলনেই হ'ব অসম ইতিহাসৰ সৰ্ববৃহৎ আন্দোলন অসমৰ মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী আৰু প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে 300+ টেট উত্তীৰ্ণই হোৱাটছআপযোগে প্ৰেৰণ কৰিছিল এই বাৰ্তা তাৰপিছতে নিশাটোৰ ভিতৰতে ৰাজ্যৰ জিলাই জিলাই এফালৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে টেট উত্তীৰ্ণসকলক প্ৰাপ্য অধিকাৰৰ বাবে দীৰ্ঘদিনৰ পৰা সংগ্ৰাম কৰি অহা টেট উত্তীৰ্ণসকলে উপায়ন্তৰ হৈ আন্দোলন কৰাৰ হুংকাৰ দিয়াৰ পিছতে সক্ৰিয় হৈ পৰিল আৰক্ষী গোলাঘাট জিলাতো দেৰগাঁও আৰু কমাৰগাঁও থানালৈ অনা হ'ল কেইবাগৰাকী টেট উত্তীৰ্ণক কমাৰগাঁও থানাই ধনশিৰি ওপৰ টেমাৰৰ সোণা কুটুম আৰু টুটু লাইঙক থানালৈ অনাৰ বিপৰীতে দেৰগাঁও থানাই বোকাঘাট সমষ্টিৰ নাককাটি বহিখোৱা গাঁৱৰ পিংকি দলে দেৰগাঁও মলাই কুমাৰ গাঁৱৰ ৰুবিল বৰা আৰু হৰিকঠিকা গাঁৱৰ আন এগৰাকীক আনে থানালৈ উল্লেখ্য যে দিন হাজিৰা কৰি চলি থকা টুটু লাইঙৰ চিম কাৰ্ড ব্যৱহাৰ কৰি আছিল অন্য লোকে সমগ্ৰ ঘটনাটোৱে ৰাজ্যজুৰি সৃষ্টি কৰিছে ব্যাপক প্ৰতিক্ৰিয়াৰ তথ্য অনুসৰি অসম আৰক্ষীৰ চাইবাৰ ক্ৰাইমে নিৰীক্ষণ কৰিছে সমগ্ৰ বিষয় ইফালে বঙাইগাঁও জিলাৰ যোগীঘোপাৰ এগৰাকী টেট উত্তীৰ্ণ প্ৰাৰ্থীকো আজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আটকাধীন টেট উত্তীৰ্ণ প্ৰাৰ্থীজন যোগীঘোপা থানাৰ অন্তৰ্গত বৰঘোলাজাৰ গাঁৱৰ ইলিয়াছ আলী টেট উত্তীৰ্ণ হোৱাৰ পিছতো চাকৰিৰ পৰা বঞ্চিত হৈ অৱশেষত মুখ্যমন্ত্ৰীক সামাজিক মাধ্যমযোগে আন্দোলনৰ ভাবুকি দিয়াৰ পিছতে ইলিয়াছ আলীক আৰক্ষীয়ে আটক কৰে ইয়াৰ পিছতে টেট উত্তীৰ্ণ প্ৰাৰ্থী ইলিয়াছৰ বিৰুদ্ধে আৰক্ষীয়ে গোচৰ ৰুজু কৰি আজি গ্ৰেপ্তাৰ কৰে আনহাতে মানিকপুৰত প্ৰসঞ্জিত মাল্লা ঢেকিয়াজুলিৰ সুশান্ত দত্ত দুধনৈত দীপাংকৰ ৰাভা মৈৰাবাৰীত ৰাহুল ইছলাম নলবাৰীত মৃন্ময় কলিতা টিহুৰ অমৰজ্যোতি ৰয় আৰু মাজুলীৰ গড়মূৰৰ পৰাগ বৰাক আৰক্ষীয়ে আটক কৰিছে ঘটনাটো ৰাজ্যজুৰি সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ এয়া আছিলে টেটৰ লগত ৰিলেটেড এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ কাৰণে লৈ আহিছিলোঁ যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তাতে লাইক কৰি দিব আৰু চ' এই খবৰৰ ৰেছপন্সত আপোনালোকৰ কমেণ্টছসমূহ আপোনালোকে কমেণ্ট বক্সত জনাব পাৰিব আৰু নতুনকৈ আহিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ এটো প্ৰেছ কৰি ৰাখিব ধন্যবাদ থাকিলে সকলোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে